গুড মৰ্ণিং ফ্ৰেণ্ডছ, তো আজি বহুত দিনৰ মূৰত নতুন এখন ভিডিঅ' লৈ আহিছোঁ তোমালোকৰ মাজত। মানে বহুত কেইদিনৰ পৰা ভিডিঅ' বনাব পৰা নাই, বহুত ডাঙৰ এটা প্ৰব্লেমত পৰিছিলোঁ, সেইকাৰণে ভিডিঅ' বনাব পৰা নাই। তো আজি ফাইনেলি নতুন এখন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজত। এতিয়া আমি গৈ আছোঁ গোলকগঞ্জ। আৰু কিয় গৈ আছোঁ গোলকগঞ্জ, মই সকলোখিনি কথা কৈ আছোঁ। তো ফাৰ্ষ্ট কথা, আজি আমাৰ সকলো ৰাজবংশীৰ কাৰণে বহুতেই ভাল খবৰ, কাৰণ কেইমাহমান আগতে যিখন আমাৰ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদ গঠনৰ বিল পাছ হৈছিল, আৰু যোৱাকালি তাৰে শপত গ্ৰহণ আছিল, আৰু কমতাপুৰ স্বায়ত্তশাসিত পৰিষদ গঠনৰ শপত গ্ৰহণ KAC কমতাপুৰ অট'নমিক কাউঞ্চিল, তো তাৰে শপত গ্ৰহণ আছিল যোৱাকালি। এই শপত গ্ৰহণটো অনুষ্ঠিত হৈছিল গুৱাহাটী CM ছাৰৰ ওচৰত, আৰু আমাৰ গোলগঞ্জ সমষ্টিৰ কাৰ্তিক দাই তাত উপস্থিত আছিল। ঠিক আছে, তো সেই কাৰ্তিক দাই আজি আহি আছে গুৱাহাটীৰ পৰা, আৰু আজি আমি ইয়াৰ হালাগুৰাৰ পৰা গৈ আছোঁ। হালাগুৰা আঞ্চলিক আকাশৰ তৰফৰ পৰা কাৰ্তিক দাক অভিনন্দন জনাবলৈ গৈ আছোঁ। ঠিক আছে, তো চাই থাকক ভিডিঅ'টো। আৰু কাৰ্তিক দাক সকলোৱেতো চিনি পায় আমাৰ এইফালৰ, আৰু যোনে যোনে চিনি নাপায় মই দেখুৱাই দিম আজি। ঠিক আছে, তো চাই থাকক ভিডিঅ'খন। বহুদিন দেখা গৈছে আপোনাৰ বিজেপি চৰকাৰ বা কংগ্ৰেছ চৰকাৰে প্ৰতাৰণা জনাইছিল, দিয়াৰ কথা কৈছিল, এতিয়া দিয়া নাই। দিয়াৰ পিছত আপোনালোকে কোন প্ৰথমে কি কাম কৰিব? আমি আপোনাক ক'লো যে আমাৰ যিহেতু আগত বিজেপি আছিল, কংগ্ৰেছ চৰকাৰ আছিল, আমাৰ পূজা মছজিদ জনগোষ্ঠীটো খালি প্ৰতাৰণা কৰি গৈছিল। এইবেলি বিজেপি চৰকাৰ অহাৰ পিছত পূজা মছজিদ জনগোষ্ঠীটোক কামতাপুৰ নামৰে এখন আমাক কাউন্সিল দিছে, এইকাৰণে আমি প্ৰথমতে ধন্যবাদ জনাইছোঁ। আৰু জনাইছোঁ যে আমাক অতি সোনকালে কোদাসবংশী জনগোষ্ঠীক জনজীকৰণ কৰিব লাগে। আকাশ উঠি যাব, আকাশ উঠি যাব।